শদিয়াৰ পৰা আৰম্ভ হৈছে কাকুতি আন্দোলন বিৰোধী দল ভাঙি ওলাই আহিছে অসমক বিদেশৰ বিদেশী জাবি দিবলৈ ওলাইছে। আমি এই ধৰণৰ কোনো আইন আমি নামানো, অসমৰ ৰাইজে নেমানে, অসমৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে আজি ওলাই আহিছে এই কেবৰ বিৰোধিতা কৰাৰ কাৰণে। এই কেবৰ দ্বাৰা অসম বিনষ্ট হ'ব, অসমৰ সম্প্ৰীতি বিনষ্ট হ'ব, অসম ধ্বংসৰ মুখলৈ গুচি যাব। অসমৰ উন্নয়ন স্থবিৰ হৈ আছে, অসমৰ উন্নয়ন নাই, অসমৰ ৰাজপথৰ অৱস্থা নাই, অসমৰ দৰিদ্ৰতাৰ সীমা নাই, অসমত বানপানীৰ সমস্যা আছে। এই সকলো সমস্যাৰ মাজত ভাৰত চৰকাৰে অসমক বিদেশৰ পৰা অহা বহু বিদেশী জাপি দিবলৈ ওলাইছে। এই বিদেশীক আমি ধুবুৰীবাসীয়ে নেমানে, এই কেব আমি নেমানো। অসম আন্দোলনৰ মন্ত্ৰী হৈছিলে, মুখ্যমন্ত্ৰী হৈছিলে, ইতিমধ্যে দেখা গৈছে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ৰাজ্যসভাত বহুতো দীঘলীয়া দীঘলীয়া ভাষণ দিছিলে, কেৱল কৈছে। কিন্তু দেখা গ'ল আমি সংবাদ মাধ্যমত পোৱা মতে তেখেতে কেৱল সপক্ষে ভোট দিছে, সেই সম্পৰ্কে কি কওক? চাওক, এতিয়া এ জি পিৰ যিকেইজন নেতা আছে, যি মন্ত্ৰী আছে, ৰূপায়ণ কৰিবলৈ তেওঁলোকে আন্দোলন কৰিছিল। 860 শ্বহীদৰ তেজেৰে ৰক্তাক্ত কৰি তেওঁলোকে অসমৰ গাড়ী দখল কৰিছিল, অসমৰ ৰাজ্যৰ শক্তিৰ ৰূপায়ণৰ কথা দি পেলাই চৰকাৰ গ্ৰহণ কৰিছিল আৰু চৰকাৰক সমৰ্থন জনাইছিল। এই এ জি পি চৰকাৰৰ যিকেইজন নেতা আছে তেওঁলোকক আমি অসমৰ বিশ্বাসঘাতক বুলি কওঁ, আৰু অসমীয়া জাতিক বিশ্বাসঘাতক কৰিছে, অসমীয়া আইক বিদেশীৰ হাতত বিক্ৰী কৰিব ওলাইছে। আমি এওঁলোকৰ নাম কেতিয়াও নলওঁ, এওঁলোকৰ নাম ক'বলৈ আমাৰ ঘৃণা লাগে। ৰাজপথ কমাইছে, বুজাই দিছে যে সেই চৰকাৰে এই বাতিল নকৰা গোটেই অসম বুলি।